তোমাৰ নামটো কোৱা ৰুদানী কলিতা ৰুদানী কলিতা তুমি কোন ক্লাছত পঢ়া নার্সারি পঢ়া আজি আমাৰ লগত আছে অকণমানি মৰম লগা ৰুদ্ৰানী কলিতা তাই মাত্ৰ নার্সারিত যাবলৈ আৰম্ভ কৰিছে আজি আমি ৰুদ্ৰানীৰ লগত কিছু কথা পাতিম আৰু কিছু খেল খেলিম মানে ৰুদ্ৰানী তোমাক মই যি সুধিম মোক কবা হা আচ্ছা প্ৰথমতে মই তোমাক এটা বস্তু দেখুৱাম তুমি মোক বস্তুটোৰ নাম কবা হ'ব আচ্ছা এইটো কি কোৱাচোন ডগ চিনি পাইছা আচ্ছা এইটোক কি বুলি কয় ডগ বুলি কয় আচ্ছা এই ডগটোৱে কেনেকৈ মাতে ভক ভক বুলি মাতে কেনেকৈ অলপ জোৰকৈ মাতি দিয়াচোন কেনেকৈ মাতে ভক ভক বুলি মাতে আচ্ছা এই যে ভক ভক বুলি মাতে ডগ তুমি দেখিছানে নাই ডগ দেখিছা দেখিছা আচ্ছা এতিয়া মই তোমাক যেনেকৈ কম তুমি তেনেকৈ কৈ যাবাচোন হা দিছ ইজ এ ডগ কোৱাচোন দূৰকৈ কোৱা দিছ ইজ এ ডগ কোৱা দিছ ইজ এ ডগ দিছ ইজ এ ডগ দিছ ইজ এ ডগ আৰু কওক দিছ ইজ এ ডগ ডগ হয়নে আচ্ছা এইখন তুমি এনেকৈ লৈ থাকাচোন হাতত এতিয়া এইটো কি হয় ডগ হয়নে এইটো ডগ হয় এইটোক আমি কি বুলি কওঁ ডগ বুলি কওঁ আচ্ছা এই যে এটা ডগ লিখা আছে এই ডগটো ইয়াতে ক'ত লিখা আছে কোৱাচোন ইয়াতে ক'ত লিখা আছে ডগটো চাই পেলাই কোৱা এই যে ডগটো ইয়াত লিখা আছে ইয়াতে ক'ত আছে ডগটো লিখা একে একে ক'ত আছে কোৱাচোন চাই কোৱা এইটো ইয়াতে ক'ত লিখা আছে ইয়াতে গুড ভেৰি গুড এইটো ডগ এইটো ডগ হয়নে আমি যে কৈছিলোঁ দিছ ইজ এ ডগ এই ডগৰ পৰা আমি কি কৰিছোঁ এই ডগটো আমি লৈ আহিছোঁ এতিয়া আমি এই ডগটোৰ লগত কথা পাতিম হ'ব এতিয়া আমি দেখিছোঁ যে এই ডগটো যে লিখা আছে দেখিছা এই ডগটো যে লিখা আছে এই আগৰটোৱে এইটো যেনেকুৱা এটা ছবি আঁকা আছেনে এইটো এনেকুৱা এটা এইটো ছবি এটা হয়নে এইটো যেনেকুৱা এটা কুকুৰৰ ছবি এইটো এটা ছবি হয়নে এই ছবিটোৱে কি বুলি কৈ থাকে জানা ড ড ড ড ড ড বুলি কয় কি বুলি কয় ড ড ড ড ড বুলি কয় কি বুলি কয় ড ড ড ড বুলি কয় যেনেকৈ কুকুৰটোৱে ভৌ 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 কয় হয়নে সেনেকৈ এই এই ছবিটোৱে কয় ড ড ড ড ড ড ড আমি ক'ম না এবাৰ ড ড ড ড ড কোৱা ডগ যোগে ক'বা হা ড ড ড ড ডগ ড ড ড ড ড ডগ ডগ এইটোৱে কি বুলি কয় ড ড ড ড ডগ কোৱা ড ড ড ড ডগ গুড ভেৰি গুড এতিয়া তুমিতো লৈ থাকা এতিয়া মই তোমাক কেইটামান বস্তু দিম ইয়াতে কেইটামান এই ছবিটো আছে ক'ৰবাত এই ছবিটো ইয়াতে ক'ৰবাত আঁকি থোৱা আছে ঠিক আছে এইটো এটা আছে ঠিক আছে তাৰপিছত এইটো এটা আছে এইটো এটা আছে এইটো এটা আছে এতিয়া এই গোটেইকেইটাৰ ভিতৰত এই যিটোৱে দদ্দ দদ্দ কৈ আছে তেতিয়াৰ পৰা এই দদ্দ দদ্দ বুলি কৈ থকাটো ক'ত আছে ইয়াতে চাই কোৱাচোন কোনটোত আছে দটো কোনটো হয় এই তোলোৱা হাতত লোৱা গুড ভেৰি গুড তুমি তাৰমানে বিচাৰি পাইছা হয়নে তাৰমানে এই যে সন্মুখত যে আছে দদ্দ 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 বুলি কোৱা এইটো ন দদ্দ কোৱাটো আচ্ছা এতিয়া আমি এইটো লওঁ লৈ থাকা এইটো আচ্ছা এতিয়া আমি গম পালোঁ যে এইটোৱে কি বুলি কয় ডদ ড ড কয় আচ্ছা যেনেকৈ সেই ডগীটোৰ এটা নাম আছিল মানে ডগীবিলাকৰ নাম থাকে নহয় তেনেকৈ এইটো ডৰো নাম আছে ইয়াৰ নাম হৈছে ডি কি নাম যোনকে কোৱা ডি এই ডিটোৱে কি বুলি কয় ডদ ড ড ড ড ড ডগ বুলি কৈ পাইছা গুড ভেৰি গুড তেতিয়াহ'লে ৰুদ্ৰানী ডিটো চিনি পাইছেনে এইটো কি বুলি কয় ডি কি বুলি কয় ডি আৰু ডিটোৱে কি বুলি মাতে ড ড ড ড বুলি মাতে হয়নে ঠিক আছে ইয়াৰ পিছত আমি এটা বেলেগ চাম তোমাক মই এটা বেলেগ দেখুৱাম এতিয়া আচ্ছা দেখুৱাম এইবাৰ ৰুদ্ৰানী মই তোমাক এখন বেলেগ ফটো দেখুৱাম ঠিক আছে তুমি মোক চাই পেলাই ক'বা
যে এইটো কিহৰ ছবি, এইটো কি হয়, এইটো চিনি পোৱানে, চুলি পোৱানে, এইটো তুমি খোৱা নাই তুমি, এইটো বজাৰত যে ওলায়, এতিয়া যে ওলাব নহয় বজাৰত, এইটোক আমি কওঁ অসমীয়াত আম, কি বুলি কওঁ, আম, আৰু ইংলিছত কয় মেংগো, কি বুলি কয়, মেংগো, মেংগো, এইটো হৈছে মেংগো, এতিয়া মই কৈ যাম, তুমি মোৰ লগত ক'বা হা, দিছ ইজ এ মেংগো, দিছ ইজ এ মেংগো, দিছ ইজ এ মেংগো, এইটো কি হয়, মেংগো, এইটো চোৱা ভালকে চোৱা তুমি, এইটো মেংগো, মেংগো হয়নে, এইটো লৈ থাকা আৰু, আচ্ছা এইবাৰ এইটো কি, এইটো কি হয়, ইয়াত দেখিলোঁ যে কি আছিল, মেংগো, এইটো কি হয়, মেংগো, ভালকে চোৱা, এইটো মেংগো, এই যে আগত ছবিটো আছে দেখিছা, ই কি বুলি কৈ থাকে জানানে, ই কয় ম, কি বুলি কয়, ম, এই ম দি কি হৈছে, এইটো মেংগো, মেংগো, আচ্ছা মোক এতিয়া কোৱা, এই মেংগোটো ইয়াতে ক'ত লিখা আছে, এই আগৰবাৰৰ নিচিনাতে সুধিছিলোঁ, এতিয়া মোক তুমি চাই পেলাই কোৱা যে এই মেংগোটো ইয়াতে ক'ত লিখা আছে, এইটো গুড, এইটো মেংগোটো ইয়াতে লিখা আছে হয়নে, আচ্ছা তেতিয়া আমি এইটো দি কৰিম, এইটো লৈ থাকা তুমি, এতিয়া এইটো হৈছে মেংগো, এতিয়া আমি ক'ম হা, এই ছবিটোৱে কি বুলি কোৱা বুলি কৈছিলোঁ, ম বুলি কয়, ম, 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 মেংগো, মেংগো, আৰু এবাৰ কোৱা, ম, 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 মেংগো, ম, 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 মেংগো, ম, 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 মেংগো, আচ্ছা এইটো তুমি দেখিছা ই কয় ম, ম বুলি কয়, এতিয়া মই তোমাক এখনমান কাগজ দেখুৱাম, তুমি মোক চাই পেলাই ক'বা এই মটো ক'ত আছে, ধৰি থাকা, আচ্ছা এইবাৰ চাবা, এতিয়া এইকেইখন মোৰ লগত আছে, ঠিক আছে, এইকেইখন চাই পেলাই মোক কোৱাচোন, এতিয়া এই ইয়াতে এই মটো ক'ত আছে, তুমি মটো বিচাৰি পাইছানে, চাই কোৱাচোন ক'ত আছে, এই যে ম ম ম কৈ আছে এইটো ক'ত আছে ইয়াতে, গুড, লৈ লোৱা কাগজখন, লৈ লোৱা, ইয়েছ গুড, ভেৰি গুড, আমি মটো বিচাৰি পাইছোঁ হয়নে, এতিয়া আমি গম পালোঁ এই মটো আৰু এই মটো একে, যেনেকৈ আগতে ডিটোৰ নাম এটা আছিল দিছিলোঁ নহয়, কৈছিলোঁ আমি ডটোৰ নাম আছিল, এই মটোৰ নাম হৈছে এম, কি হয় তো, এম, আগতো আছিল ডি, এইটো হৈছে এম, আৰু এমটোৱে কি বুলি মাতে, মম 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 বুলি মাতে, কি বুলি মাতে, মম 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 মেংগো, মম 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 মেংগো, গুড, ভেরি গুড, এতিয়া ড্রানি এইখন চাবা, ঠিক আছে, ইয়াতে বহুত এনেকুৱা ছবি আঁকি থোৱা আছে, এইবিলাক ছবি, ঠিক আছে, এতিয়া এই ছবিবিলাকৰ ভিতৰত মোক তুমি এইটো বিচাৰি দিয়াচোন, এইটো ক'ত আছে, এইটো ইয়াতে ক'ত আছে চাই দিয়াচোন, ইয়াত চোৱা ইয়াতে আছে নেকি, ইয়াতে না, ইয়াতে, ইয়াতে, এইটো, ভেৰি গুড, এইটো হৈছে এম, এইটো হৈছে এম, আজিৰ পৰা তুমি ইয়াক যেতিয়াই দেখা পাবা তুমি কি বুলি ক'বা, এইটো এম, আৰু এমটোৱে কেনেকৈ মাতে, মেংগো, গুড, ভেৰি গুড, এইবাৰ আমি এইটো বিচাৰিম, তুমি যে আগতে বিচাৰিছিলা সেইটো বিচাৰিম হা, আমি এতিয়া এইটো বিচাৰিম, এইটো কি আছিল, এইটো কি বুলি মাতিছিল, এইটো কৈছিলোঁ ডি, এতিয়া এইটো বিচাৰাচোন ইয়াতে ক'ত আছে, বিচাৰা, এইটো, ভেৰি গুড, ভেৰি গুড, তাৰমানে এইটো কি হয়, ডি, আজিৰ পৰা তুমি কি কৰিবা, এইটো যেতিয়াই দেখা পাবা এইটো কি বুলি ক'বা, ডি, আৰু আগৰটো আমি কি বুলি কওঁ, এম, এমটোৱে কয় ম, ডিটোৱে কয় ড, ম, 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 মেংগো, ড, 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 বুজি পাইছানে, ভাল লাগিছে, এনেকুৱা তুমি ছবি আৰু চাবা নেকি, তেতিয়াহ'লে আমি ইয়াৰ পিছত আৰু চাম, ঠিক আছে, আজিলৈকে বাই বাই কৈ দিয়া, বাই বাই।